কবিতাৰ শিৰোনাম কাঠমিস্ত্ৰীৰ ঘৰ। কবি ধীৰেন দত্ত। কাঠমিস্ত্ৰীৰ ঘৰ। ৰাংদাৰ হেঁচা কচ কচা কচ, জান্দাৰ দৰে উৰে পট পট, আজাৰ শিমলু শাল শিঙৰিক দিয়ে ৰূপ মনোহৰ কাঠমিস্ত্ৰীৰ ঘৰ। নিৰস কঠিন বেকা বেকি কাঠ, বটালি খুন্দাত উঠে জাত জাত, ৰূপৰ জপনা মেল খাই উঠে পাই ৰূপ মনোহৰ কাঠমিস্ত্ৰীৰ ঘৰ। টপাটপ পৰে কপালৰ ঘাম, ফেন যাই যাই নাই বিশ্ৰাম, দিন নাই জিৰাবৰ কাঠমিস্ত্ৰীৰ ঘৰ। জমি থাকে থাক সাজে জাকে জাক, প্ৰবাল দ্বীপৰ শৃংগৰ দৰে আচবাবে ভৰে ঘৰ কাঠমিস্ত্ৰীৰ ঘৰ। টেবুল চেয়াৰ আলনা ড্ৰেয়াৰ সাজে আলমাৰি টিপৈ চাহৰ, শতভংগীত নৱৰূপান্বিত ৰূপ লয় মনোহৰ কাঠমিস্ত্ৰীৰ ঘৰ। বিশ্বৰ যত কৰ্মীৰ দল, তেজ ঢালি গঢ়ে প্ৰাসাদ উজ্জ্বল, মায়াপুৰী মানৱৰ কাঠমিস্ত্ৰীৰ ঘৰ। হাঁহি হতভাগা থাকে আন্ধাৰত, বিশ্বশিল্পী মহাবিশ্বৰ কৰে হাহাকাৰ, বিলয় বিকাৰ প্ৰতিদান নাই কৰ্মৰ কাঠমিস্ত্ৰীৰ ঘৰ। বিলাসীৰ দল আৰামী চকীত, গা ঢালি গাই প্ৰেমৰ সংগীত, মিলনৰ বিৰহৰ কাঠমিস্ত্ৰীৰ ঘৰ। লাখ মানুহৰ বাহুৰ কৰ্ম, কাহি গঢ়ি তোলে প্ৰমোদ হৰ্ম, হয় ডাঙৰীয়া উদাৰ মহৎ বৰনেতা সমাজৰ কাঠমিস্ত্ৰীৰ ঘৰ। উঠা মিস্ত্ৰী কহাৰ কমাৰ, আন্ধাৰৰ শেষ আহিল তোমাৰ, লোৱা অধিকাৰ নিজ বাহুবলে নিজে কৰা কৰ্মৰ কাঠমিস্ত্ৰীৰ ঘৰ।